নমস্কাৰ, স্বাগতম এতিয়া বাতৰিলৈ ষ্টুডিঅত, মই প্ৰাঞ্চল। মহানগৰীত শক্তি বিভাগৰ মৰণ ফাণ্ডত পৰি প্ৰাণ গ'ল এজনৰ। স্কুটিসহ আৰোহীৰ ওপৰত বাগৰি পৰিল বিদ্যুৎ পৰিবাহী তাঁৰৰ খুঁটা। মিয়াদ উকলা বিদ্যুতৰ খুঁটা বাগৰি জিতু হাজৰিকাৰ অকাল মৃত্যু হৈছে। কাহিলীপাৰাৰ ৰাজীৱ নগৰত এই ভয়ংকৰ ঘটনা। সন্তানক টিউচনৰ পৰা আনিবলৈ যোৱাৰ সময়তে জিতু হাজৰিকাৰ অকাল মৃত্যু হ'ল। ভঙাগড়ৰ পৰা কাহিলীপাৰালৈ স্কুটিৰে আহি আছিল জিতু হাজৰিকা। শক্তি বিভাগৰ গাফিলতিৰ বাবে প্ৰাণ গ'ল এজনৰ। বিয়াগুম শক্তি বিভাগৰ বিৰুদ্ধে স্থানীয় ৰাইজে ক্ষোভ উজাৰে। মৃত জিতু হাজৰিকাৰ ঘৰ কাহিলীপাৰাত আৰু জিতু হাজৰিকা চাই আৰ এন এছ একাডেমীৰ গাড়ী চালক। দুৰ্ভাগ্যজনক এক ঘটনা আৰু ভয়ংকৰ ঘটনা। যেন মহানগৰীত পদে পদে বিপদ, পদে পদে যেন মৃত্যু ৰৈ থাকে মানুহৰ বাবে। এনে এক মহানগৰী, যি মহানগৰীক আটক ধুনীয়াকৈ সজোৱা হৈছে, যি মহানগৰীক ভাৰতৰ ভিতৰতে এক সুন্দৰ মহানগৰী হিচাপে গঢ়িবলৈ চেষ্টা কৰা হৈছে, কিন্তু সেইখন মহানগৰীৰ ফুপুলা স্বৰূপেয়া, বাস্তৱ ৰূপেয়া আৰু মহানগৰীত এনেধৰণৰ অৰাজকময় অৱস্থাৰ ছবিয়ে স্বাভাৱিকতে ক্ষোভিত কৰে জনসাধাৰণক। আৰু কেইদিনমান আগতে আমাৰ এইখিনিতো পৰিছে আপোনাৰ এই ওপৰত, এই আপোনাৰ কি কয় নাথ এণ্টাৰপ্ৰাইজৰ কাষেদি যোনটো ৰাস্তা আছে, অঁ তাতে সেইখিনিতো আমাৰ এই বৰষুণত খান্দি দিছিলে, মানে ৰাস্তাটো বনাই আছে। এই বনাই থাকোঁতে মানে এই ৰাস্তাটো মানে বনাই থাকোঁতে খুঁটাটো বাগৰি পৰিছে। এই পোষ্টটো পুটে নাই, এক ফুটো পুট নাই। দেখা দেখি কথা এইটো চিটি বোৰ্ডৰ বেঠটা আৰু এই পোষ্টটো দেখা দেখি এই পোষ্টটো যাব চিটি বোৰ্ডৰ কাৰণে এইটো হৈছে। এতিয়া যে ইমান ভাল ল'ৰা যে ঢুকাব লগা হ'ল, আজি এই না না দেখা দেখি পোষ্টটো দেখা দে, পোষ্টটো দিনে গেটাই এই ৰানিং ৰাস্তাত এনেকুৱা অৱস্থা পইচা থৈ দিছে। হ'ব মানে আছে, দেখা দেখি কি আছে, কেইবাটো আছে, কেইবাটো আছে, দেখা দেখি কি আছে, এইটো তো হৈ যাব পাৰে আৰু হ'ব। এনেকে হৈ আছে, ছোৱালী আৰু মাইকীটোক টিউচনত গৈছে, আনিব গৈছে ঘৰত। মাক দেউতাক মোৰ বন্ধু বান্ধৱী, মাক দেউতাকৰ এক বেগ চাউল আনি পেলাই ঘৰত থৈ মাইকীটো আৰু ছোৱালীটোক টিউচনৰ পৰা আনিব আহিছিল। একৰ বতাহ নাই, চবেই দেখা পাইছে অসমে, বতাহ নাই, বৰষুণ নাই, একোৱে নাই, বস্তু আৰু লাইনৰ তাৰে ইয়াৰ গাতে পৰিছে। চিটি বোৰ্ডৰ মানে অলপ সফা হ'ব লাগে। এই এটা পোষ্ট আপোনালোকে মই কৈছোঁ আজি, এতিয়া এইটো পোষ্ট আৰু তাতে এটা পোষ্ট আছে, বহুত বেয়াকৈ সেই এটা পোষ্ট তাতে। যদি চিটি বোৰ্ডৰ মানুহ আহে আমি অলপ দকে পুতিব ক'লে কয়, আপোনালোকে এনেই কৈ থাকে, ইমান ভয় খুৱাই থাকে, খাই থাকে। এইখন ঘৰৰ কোনে দায়িত্ব ল'ব? ল'ৰাজন কি কৰে কিবা গম পায় নেকি? ল'ৰাজনে ভেন চলায়, স্কুল ভেন চলায়। ছত্তীশগড়ৰ বালোদা বজাৰ জিলাত ভয়ংকৰ সংঘৰ্ষ। ধৰ্মীয় অনুষ্ঠান উচ্ছেদক কেন্দ্ৰ কৰি হিংসাত্মক ঘটনা। উচ্ছেদ কৰিবলৈ যোৱা চৰকাৰী বাহিনীৰ ওপৰত উন্মাদ জনতাৰ আক্ৰমণ। ক্ষুব্ধ জনতাই চলাই দিলে চৰকাৰী বিষয়াৰ বাহন আৰু কাৰ্যালয়। হিংসাত্মক ঘটনা সন্দৰ্ভত তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে। এই হিংসাত্মক ঘটনাৰ ন্যায়িক তদন্তৰ নিৰ্দেশ দিছে ছত্তীশগড়ৰ গৃহমন্ত্ৰীয়ে আৰু অভিযুক্তৰ বিৰুদ্ধে কঠোৰ হ'বলৈ নিৰ্দেশ দিছে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী বিষ্ণু দেও ছায়ে। ভয়ংকৰ, এক ভয়ংকৰ দৃশ্য বৰ্তমান টিভিৰ পৰ্দাত আপোনালোকে প্ৰত্যক্ষ কৰিছে। ছত্তীশগড়ৰ দৃশ্য এয়া, আৰক্ষীৰ সৈতে সংঘৰ্ষৰ এয়া ভয়ংকৰ পৰিণতি। এইসকল উত্তেজিত লোক, উন্মাদ লোক। ছত্তীশগড়ৰ বালোদা বজাৰ জিলাত এই ভয়ংকৰ সংঘৰ্ষ হয়। কেনে পৰিস্থিতিৰ উদ্ভৱ হৈছিল এই দৃশ্যবোৰ দেখাৰ পাছত অনুমান কৰিব পাৰি। ধৰ্মীয় অনুষ্ঠান উচ্ছেদক কেন্দ্ৰ কৰি হিংসাত্মক ঘটনাৰ সৃষ্টি হয়। উচ্ছেদ কৰিবলৈ যোৱা চৰকাৰী বাহিনীৰ ওপৰত উন্মাদ জনতাই আক্ৰমণ সংঘটিত কৰে আৰু ক্ষুব্ধ জনতাই জ্বলাই দিলে চৰকাৰী বিষয়াৰ বাহন আৰু কাৰ্যালয়। এই হিংসাত্মক ঘটনা সন্দৰ্ভত তিনিজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। দৌৰা দৌৰি, চিঞৰ বাখৰ আৰু হতাহতি, তেনে পৰিস্থিতি দেখিবলৈ পোৱা গৈছিল। কেমেৰাত এইবোৰ দৃশ্যবন্দী হৈছিল। এই হিংসাত্মক ঘটনাৰ ন্যায়িক তদন্তৰ নিৰ্দেশ দিছে ছত্তীশগড়ৰ গৃহমন্ত্ৰীয়ে আৰু অভিযুক্তৰ বিৰুদ্ধে কঠোৰ হ'বলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী বিষ্ণু দেও ছায়ে। আৰু মুখ্যমন্ত্ৰী বিষ্ণু দেও ছায়ে ইতিমধ্যে এক্স মাধ্যমত পোষ্ট কৰি এই ঘটনাক গৰিহণা দিছে, সকলোকে শান্তি শৃংখলা অটুট ৰাখিবলৈ আহ্বান জনাইছে আৰু দোষী ব্যক্তিৰ বিৰুদ্ধে কঠোৰ হ'বলৈ আৰক্ষী প্ৰশাসনক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। গাড়ী জ্বলাই দিলে আৰু লগতে বহুকেইটা স্থানত অগ্নিকাণ্ড সংঘটিত কৰিবলৈ চেষ্টা কৰিলে। ধোঁৱা আৰু জুই দেখিবলৈ পোৱা গৈছিল তাত। এইটো নিৰ্দিষ্ট এটা ঘৰ আৰু সেই ঘৰটোতো জুই লগাই দিয়া হ'ল। কেনে ভয়ংকৰ অৱস্থা! এই ভয়ংকৰ অৱস্থাৰ পাছত বৰ্তমান চেপা উত্তেজনা অব্যাহত আছে, কিন্তু দিনৰ ভাগত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল। ইতিমধ্যে গৃহমন্ত্ৰীয়ে ন্যায়িক তদন্তৰ নিৰ্দেশ দিছে আৰু মুখ্যমন্ত্ৰীয়ে গৰিহণা দিছে এই ঘটনাক।
আর লগতে ইয়ার উচিত তদন্তর কথা উল্লেখ করেছে আর সকলকে শান্তি শৃঙ্খলা অটুট রাখবলে আহ্বান জানাইছে। চারিটা দৃশ্য দেখাইছো, এই চারিটা দৃশ্য প্রমাণ করে কেনে এক পরিস্থিতির উদ্ভব হয়েছিল তার, এই চারিটা দৃশ্যয় কেনে হিংসাত্মক ঘটনার সূত্রপাত হয়েছিল সেইখিনি প্রমাণ করে। এটা ঘরত অগ্নিসংযোগ করা হয়েছিল, গাড়িত অগ্নিসংযোগ করা হয়েছিল, মানুহে মূরত আঘাত পাইছিল, বহুজনের আঘাত গুরুতর, মুঠতে এক হাহাকার অবস্থার সৃষ্টি হয়েছিল। এয়া ছত্তিশগড়ের বালোদা বজার জেলার ভয়ঙ্কর সংঘর্ষের দৃশ্য। ধর্মীয় অনুষ্ঠান উচ্ছেদক কেন্দ্র করে এই হিংসাত্মক ঘটনার সূত্রপাত হয় আর উচ্ছেদ করবলে যাওয়া সরকারি বাহিনীর উপর উন্মাদ জনতায় এই আক্রমণ সংঘটিত করে। আর মুখ্যমন্ত্রীগীর সেই এক্স পোস্টর কথা আমি কৈছোঁ, এক্স মাধ্যমত অভিযুক্তর বিরুদ্ধে কঠোর হবলে আরক্ষী প্রশাসনক নির্দেশ দিছে মুখ্যমন্ত্রী বিষ্ণুদেও সায়ে। সকলকে শান্তি শৃঙ্খলা অটুট রাখবলে আহ্বান জানাইছে আর লগতে আরক্ষী প্রশাসনক নির্দেশ দিছে যে যখন অভিযুক্ত যখন এই হিংসার জুই বিয়পালে, যখন গাড়িত আর বাহনত লগতে ঘরত জুই লগালে বা মানুষক আক্রমণ করলে সেই লোকসকলের বিরুদ্ধে আরক্ষী প্রশাসন কঠোর হব লাগে। सबसे पहले जो ये बात हुई थी कि कार्यक्रम के बाद गार्डन चौक के पास हम अपना ज्ञापन देंगे, तो वहाँ पे हमारी व्यवस्था थी। उसके अलावा भी चार जगह पर्याप्त बैरिकेड लगाए गए थे, तो उसको हटके दूसरे रास्ते से लड़के आकर के वो तोड़ दिए। और इसके बाद फिर दूसरा भी पुलिस के साथ भी धक्का मुक्की, उसके भी पथराव करना शुरू कर दिया। जो हमारा सेकेंड लास्ट बैरिकेड था वहाँ पे काफ़ी ज़्यादा पथराव करना शुरू कर दिया, जिसमें हमारे पुलिस के कई सारे जवान इंजर्ड हो गए, हमारे अधिकारियों को भी चोट आई। कार्रवाई बिल्कुल कठोर कार्रवाई की जाएगी और इसको किसी को बख्शा नहीं जाएगा। हमारे पास पूरा फोटो वीडियो है और उस फोटो वीडियो के आधार पर और जिन जिन के जो नेतृत्व करता है उन सबों का हमारे पास पूरी लिस्ट है, उनके आधार पर हम कार्रवाई करेंगे। নির্বাচনী ফলাফল ঘোষণার পিছতে ক্রমাৎ অশান্ত হয়ে পড়েছে সুবুরিয়া রাজ্য মণিপুর। ইম্ফলের সমীপত মুখ্যমন্ত্রী এন বীরেন সিংয়ের নিরাপত্তারক্ষীর দলের উপর সন্দেহজনক উগ্রপন্থীর এম্বুশ। ইম্ফলের প্রায় 26 কিলোমিটার নিলগত কে এ সিনামগাঁওত মুখ্যমন্ত্রীর নিরাপত্তারক্ষীর বাহনলৈ ধারাসার গুলিবর্ষণ সন্দেহজনক উগ্রপন্থীর। 3-4 দিন ধরে অশান্ত হয়ে থাকা জিরি বামলৈ পরিস্থিতির বুঝ লোবলৈ যাওয়ার কথা আছিল মুখ্যমন্ত্রী এন বীরেন সিং। মুখ্যমন্ত্রীগীর ভ্রমণের পূর্বে পরিস্থিতি পর্যবেক্ষণের যাওয়া নিরাপত্তারক্ষীর উপর ভয়ঙ্কর আক্রমণ চলালে সন্দেহজনক উগ্রপন্থীয়ে। 37 নম্বর রাষ্ট্রীয় ঘাইপথত হওয়া এম্বুশত আহত হয়েছে দুগী নিরাপত্তারক্ষী। আমি সেই ঘটনার স্থান দেখুৱাইছো। ভয়ঙ্কর এম্বুশের পিছতে অঞ্চলটোত কটকটিয়া করে তোলা হয়েছে নিরাপত্তা বেষ্টনী। অবশ্যই এই পর্যন্ত কোনো উগ্রপন্থী সংগঠনে স্বীকার করা নাই এম্বুশের দায়িত্ব। এগারী কৃষকক শিরচ্ছেদ করে হত্যা করার পিছরে জ্বলি আছে জিরিবাম। আর তার পাছত মুখ্যমন্ত্রী যেহেতু সেই অঞ্চলটি পরিভ্রমণের বা পর্যবেক্ষণের যাওয়ার কথা আছিল আর মুখ্যমন্ত্রী যাওয়ার পূর্বে স্বাভাবিক ধরনে নিরাপত্তারক্ষী একটা দল যেহেতু আগতীয়াকৈ যায় পরিস্থিতির অধ্যয়ন করে গই তাত নিরাপত্তা নির্দিষ্টভাবে সুনিশ্চিত করে গই সেই নিরাপত্তারক্ষীর দলটুকে আক্রমণ সংঘটিত করলে উগ্রপন্থীয়ে। মুঠতে এতিয়া অশান্ত হয়ে পড়েছে আকৌ এবার মণিপুর। ইম্ফলের সমীপত মুখ্যমন্ত্রী এন বীরেন সিংয়ের নিরাপত্তারক্ষীর দলের উপর সন্দেহজনক উগ্রপন্থীয়ে এম্বুশ করলে। ইম্ফলের প্রায় 26 কিলোমিটার নিলগত কে এ সিনামগাঁওত মুখ্যমন্ত্রীর নিরাপত্তারক্ষীর বাহনলৈ ধারাসার গুলিবর্ষণ করলে। আমি স্যাটেলাইট মেপর জড়িয়ে সেই স্থান টুকুরার দৃশ্য আপনার দেখাইছো। 3-4 দিন ধরে অশান্ত হয়ে থাকা জিরিবামলৈ পরিস্থিতির বুঝ লোবলে যেহেতু যাওয়ার কথা আছিল মুখ্যমন্ত্রী এন বীরেন সিং আর মুখ্যমন্ত্রীগীর ভ্রমণের পূর্বে পরিস্থিতি পর্যবেক্ষণের যাওয়া নিরাপত্তারক্ষীর উপর এই ভয়ঙ্কর আক্রমণ চলালে সন্দেহজনক উগ্রপন্থীয়ে। 37 নম্বর রাষ্ট্রীয় ঘাইপথত হওয়া এম্বুশত আহত হয়েছে দুগী নিরাপত্তারক্ষী। এই ভয়ঙ্কর এম্বুশের পিছতে অঞ্চলটোত কটকটিয়া করে তোলা হয়েছে নিরাপত্তা বেষ্টনী। এই পর্যন্ত কিন্তু কোনো উগ্রপন্থী সংগঠনে স্বীকার করা নাই এম্বুশের দায়িত্ব। এগারী কৃষকক শিরচ্ছেদ করে হত্যা করার পিছরে জিরিবাম মুঠতে জ্বলি আছে। কলেন
সমান্তৰালভাৱে মুখ্যমন্ত্ৰী নিৰাপত্তাৰক্ষীৰ ওপৰত হোৱা এম্বুজ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে ক'লে মণিপুৰৰ এম্বুজ মুখ্যমন্ত্ৰীৰ ওপৰত আক্ৰমণ সতীৰ্থৰ ওপৰত হোৱা আক্ৰমণত গৰিহণা দিছে বুলি তেওঁ উল্লেখ কৰে। মণিপুৰৰ এম্বুজ মুখ্যমন্ত্ৰীৰ ওপৰত আক্ৰমণ এন বীৰেন সিঙে এইখিনি কথা কৈছে। সতীৰ্থৰ ওপৰত হোৱা আক্ৰমণক গৰিহণা দিছে এন বীৰেন সিঙে আৰু এতিয়া তাত নিৰাপত্তা বেষ্টনী বঢ়াই দিয়া হৈছে। মণিপুৰত মুখ্যমন্ত্ৰীৰ নিৰাপত্তাৰক্ষীক এম্বুজৰ ঘটনাৰ পাছত এক প্ৰকাৰ আকৌ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে মণিপুৰত। জিৰিবামত এজন কৃষকক শিৰচ্ছেদ কৰা হৈছিল, তাৰ পাছত কেইবাটাও ঘৰ জ্বলি উঠিছিল আৰু এতিয়া শেহতীয়াকৈ মুখ্যমন্ত্ৰীৰ নিৰাপত্তাৰক্ষীৰ ওপৰত এম্বুজ। এই ঘটনাবোৰে চিন্তাৰ উদ্ৰেক কৰিছে প্ৰতিগৰাকী লোকক। আকৌ মণিপুৰ ভয়ংকৰ অৱস্থাৰ মাজলৈ গতি কৰিব নেকি, তেনে পৰিস্থিতিৰ আশংকা কৰিছে বিভিন্নজনে। ইয়াত তৃতীয় শক্তিৰ হাত আছে নেকি, সকলো কথা স্পষ্ট হ'ব পৰৱৰ্তী তদন্তত। কিন্তু এই মুহূৰ্তত মুখ্যমন্ত্ৰীয়ে কঠোৰ নিৰ্দেশ দিছে যে তাৎক্ষণিকভাৱে এই অঞ্চলবোৰত নিৰাপত্তা ব্যৱস্থা সুদৃঢ় কৰিব লাগে। এন বীৰেন সিং অৰ্থাৎ মণিপুৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কি ক'লে সাংবাদিকক শুনাব বিচাৰিছোঁ। It is very unfortunate and highly condemnable, and it is an attack directly on the chief minister, means directly on the people of the street. So state government has to do something. So I will take a call of my all colleagues and I will take a decision. You see, the presence of the security advisor out here, you see, has been draining all the state fund also. 240,000 per month and along with other things. What is the requirement of such who has been silent and can't do anything? On that matter, that is the internal of the government. I don't want to comment it. আনফালে অগ্নিগৰ্ভা মণিপুৰক লৈ উদ্বিগ্ন আৰ এছ এছ প্ৰধান মোহন ভাগৱত। দুষ্ট চক্ৰৰ উচতনিত মণিপুৰত হিংসাত্মক ঘটনা সংঘটিত হোৱাৰ অভিযোগ আৰ এছ এছ প্ৰধানগৰাকীৰ। 10 বছৰ শান্ত হৈ থকা মণিপুৰ হঠাৎ অশান্ত হৈ পৰা বুলি মন্তব্য মোহন ভাগৱতৰ। এবছৰ ধৰি শান্তিৰ বাবে অপেক্ষা কৰি আছে মণিপুৰে। ইয়াৰ পূৰ্বে 10 বছৰ শান্ত আছিল মণিপুৰ, এনেকুৱা লাগিছিল মাৰণাস্ত্ৰৰ ঝনঝননি নোহোৱা হৈছিল। কিন্তু হঠাৎ জ্বলি উঠা মণিপুৰৰ বাবে কোনে গুৰুত্ব দিব বুলি প্ৰশ্ন আৰ এছ এছ প্ৰধানগৰাকীৰ। মণিপুৰৰ হিংসাত্মক ঘটনাক অগ্ৰাধিকাৰ দি ব্যৱস্থা গ্ৰহণ কৰাৰো আহ্বান মোহন ভাগৱতৰ। अब एक साल से मणिपुर शांति की राह देख रहा है, उसके पहले 10 साल शांत रहा, पुराना गन कल्चर समाप्त तो हो गया ऐसा लगा, और अचानक जो कलह वहां पर उपज गया या उपजाया गया उसकी आग में अभी तक जल रहा है, त्राही त्राही कर रहा है, कौन उस पर ध्यान देगा? प्राथमिकता देके उसका विचार करना ये कर्तव्य है। जो संस्कृति अभी तक दुर्जेय सी बनी है, अभी भी उसको कोई नहीं जीत सकता, लेकिन उस संस्कृति के वाहक हम लोग उसकी परवाह रखेंगे तभी। इसलिए समाज में पीढ़ी दर पीढ़ी चलने वाले, संपूर्ण सृष्टि की धारणा करने वाले धर्म के संस्कार, जो संस्कृति हमको सिखाती है, उस संस्कृति के पनपने का, आगे की पीढ़ी तक पहुंचने का प्रश्न खड़ा हो गया है। जिन्होंने उसको त्याग दिया उनकी स्थिति दुनिया में अच्छी नहीं है। भले ही भौतिक वैभव होगा, परिवार टूट रहे हैं, मन में अशांति है, छोटे बच्चे बंदूक लेकर अपने विद्यालय के सहपाठियों को गोलियों से भून डालते, ऐसी परिस्थितियां आती है। আনফালে মণিপুৰৰ মুখ্যমন্ত্ৰীৰ নিৰাপত্তাৰক্ষীৰ ওপৰত হোৱা আক্ৰমণৰ পিছতে প্ৰতিবাদমুখৰ মণিপুৰ। সন্দেহজনক উগ্ৰপন্থীৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিল মেৰা পাইবি। মণিপুৰবাসীৰ সুৰক্ষাৰ দাবীৰে মহিলা সমাজকে ধৰি বিভিন্ন দল সংগঠনে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। মুখ্যমন্ত্ৰীৰ নিৰাপত্তাৰক্ষীৰ ওপৰত হোৱা আক্ৰমণক তীব্ৰ ভাষাৰে গৰিহণা দিয়াৰ লগতে মুখ্যমন্ত্ৰীক শীঘ্ৰে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী প্ৰতিবাদ কৰে। লগতে অশান্ত পৰিস্থিতিৰ বুজ ল'বলৈ মন্ত্ৰী বিধায়কক জিৰিবামলৈ যোৱাৰ আহ্বান প্ৰতিবাদী দল সংগঠনৰ। যদি অশান্ত জৰ্জৰ জিৰিবামলৈ মন্ত্ৰী বিধায়ক নাযায় তেন্তে মেৰা পাইবি গৈ প্ৰতিবাদ সাব্যস্ত কৰাৰ হুংকাৰ দিয়ে। পুনৰ চলিছে মণিপুৰ আৰু মণিপুৰ পুনৰ উত্তপ্ত হোৱাৰ পাছত মেৰা পাইবিৰ তৰফৰ পৰা এই প্ৰতিবাদী কাৰ্যসূচী ইম্ফলত। এয়া প্ৰতিবাদমুখৰ ইম্ফল আৰু বহু মহিলা একেলগে ওলাই আহিল আৰু স্বাভাৱিকতেই মহিলাসকলে এক বিশেষ ভূমিকা ৰূপায়ণ কৰি আছে মণিপুৰ চলি থকা সময়ছোৱাটো। তেওঁলোকে সামগ্ৰিকভাৱে নিৰাপত্তাৰ দিশটো অথবা
সকলো অঞ্চল যাতে শান্ত হয় তার বাবে দাবি উত্থাপন করে আছে। মণিপুরের মহিলাসকলের যে ভূমিকা সেই ভূমিকার কথা বিশ্বজুড়ে এতিয়া চর্চিত হয়েছে, আর তার মাজত আকো এবার মুখ্যমন্ত্রী নিরাপত্তারক্ষীর উপর হওয়া আক্রমণক লৈ এওঁলোক সরব হয়ে পড়েছে। They attack the people, the innocent people of the Jiri bomb. The Home Minister and the government of Manipur, they never agree on this matter. So we are very sad and we are very unfortunate. This. So today we are going to say that they have to leave their ministership from MLAship. They have to resign from their MLAship and for their cabinet, all these cabinet minister. And we are going to fight, and we are going to fight against the narco-terrorists. Early this morning, an ambush near Kesnam targeted a security team preparing for Chief Minister N. Biren Singh's upcoming trip to Jiribam district. The attack which left security personnel injured. Upon his return from Delhi this evening, Chief Minister N. Biren Singh visited the hospital to take on the injured personnel, expressing his deep concern. He stated that this is very unfortunate. This attack is not just on the Chief Minister, but directly on the people of the state. The state government will take decisive action in response to this incident. This SLN remains unidentified, leading to a significant increase in the security measures to protect the chief ministers and other officers. Ima Kaitel, Ima Mara Paibis, a prominent women collective, held a protest condemning the attack. They urged the chief minister to take immediate action and suggested minister and MLA to Jiribam to address the situation. With the state on high alert, authorities are working diligently to prevent further incidents and maintain peace and order. More updates from the authorities are expected as the investigation continues. This is Anthem Bishoji reporting from Imakakel. আৰু বাতৰি দেখিলে সময় হৈছে বাণিজ্যিক বিৰতিৰ। এইটো মাই থান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। নাৱেৰে নামনিৰ পৰা উজনিলৈ যোৱাৰ পথত হেঙাৰ হৈ উঠিল কাজিৰঙা। প্লাষ্টিকৰ বটলেৰে নিৰ্মিত এখন ব্যতিক্ৰমী সাধাৰণ নাও, কিন্তু এই সাধাৰণ নাওখনেৰেই এক অসাধাৰণ অভিযান আৰম্ভ কৰিছিল বুমনিয়ে। ব্ৰহ্মপুত্ৰৰ বুকুৰ পৰা প্লাষ্টিকৰ আৱৰ্জনা চাফা কৰি প্লাষ্টিক ব্যৱহাৰৰ সজাগতা সৃষ্টি কৰাৰ লক্ষ্যেৰে যোৱা 1 জুনৰ পৰা বুমনি উৰফে ধীৰাজ বিকাশ গগৈয়ে আৰম্ভ কৰিছিল অভিযান। যাত্ৰা আৰম্ভ হৈছিল ডিব্ৰুগড়ৰ বগীবিলৰ পৰা লক্ষ্যস্থান গুৱাহাটী। বাটতে বহুজনৰ পৰা বুমনিয়ে বুটলিলে প্ৰশংসা। পৰহি শিৱসাগৰৰ পৰা আহিছিল, পিছে কাজিৰঙা পোৱাৰ সময়তে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই দিলে বাধা। নিৰাপত্তাৰ খাতিৰত বুমনিক কাজকেট পুনৰ স্বাগতম। ত্ৰিপুৰাৰ ধৰ্মনগৰত 25 কোটি টকাৰ ড্ৰাগছ জব্দ, প্ৰায় 2 কিলো 250 গ্ৰাম হেৰইন জব্দ আৰক্ষীৰ। 25 কোটিৰ হেৰইনসহ 2 সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। তৃতীয় শ্বাহিদুল ৰহমান আৰু জেচিমুদ্দিন দামচিৰাত আৰক্ষীৰ অভিযানত হেৰইন জব্দ কৰা হয়। এখন চাৰিচকীয়া বাহনেৰে সৰবৰাহ কৰিছিল হেৰইনখিনি। এয়া খবৰ ত্ৰিপুৰাৰ ধৰ্মনগৰৰ। 25 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে তাত, প্ৰায় 2 কিলো 250 গ্ৰাম হেৰইন জব্দ কৰিছে আৰক্ষীয়ে। 25 কোটিৰ হেৰইনসহ 2 সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। নাম শ্বাহিদুল ৰহমান আৰু জেচিমুদ্দিন। অৱশেষত বহু প্ৰতীক্ষাৰ অৱসান ঘটাই 4 গুৰুত্বপূৰ্ণ দপ্তৰ পূৰ্বৰ কেবিনেট মন্ত্ৰীকে অৰ্পণ কৰি 71 মন্ত্ৰীৰ দপ্তৰ বিতৰণ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। অমিত শ্বাহক গৃহ, ৰাজনাথ সিঙক প্ৰতিৰক্ষা, নিৰ্মলা সীতাৰমণক বিত্ত আৰু এছ জয়শংকৰক বৈদেশিক পৰিক্ৰমা প্ৰদান কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিজেপিৰ 4 প্ৰাক্তন মুখ্যমন্ত্ৰীক দিলে গুৰুদায়িত্ব। বিজেপিৰ সভাপতি জে পি নড্ডাক অৰ্পণ কৰিলে স্বাস্থ্য আৰু পৰিয়াল পৰিকল্পনা দপ্তৰ। ধৰ্মেন্দ্ৰ প্ৰধানক মানৱ সম্পদ উন্নয়ন দপ্তৰ আৰু শিৱৰাজ সিং চৌহানক দিলে কৃষি দপ্তৰ। অমিত শ্বাহক পুনৰ গৃহ বিভাগৰ দপ্তৰ, ৰাজনাথ সিঙক পুনৰ প্ৰতিৰক্ষা মন্ত্ৰীৰ দায়িত্ব,
জে পি নড্ডাক স্বাস্থ্য আৰু পৰিয়াল কল্যাণ দপ্তৰ, এছ জয়শংকৰক বৈদেশিক পৰিক্ৰমাৰ দপ্তৰ, নিৰ্মলা সীতাৰমণক বিত্ত দপ্তৰ, নীতিন গাডকাৰীক পথ পৰিবহণ, লগতে পূৰ্বৰ দপ্তৰে গাডকাৰী হাতত থাকিল, জ্যোতিৰাদিত্য সিন্ধিয়া তেওঁক টেলিকম আৰু ডনাৰ দপ্তৰ, অশ্বিনী বৈষ্ণৱক তথ্য আৰু ৰেল দপ্তৰ, পীয়ুষ গোৱেলক বাণিজ্য আৰু উদ্যোগ, ধৰ্মেন্দ্ৰ প্ৰধানক মানৱ সম্পদ উন্নয়ন, সৰ্বানন্দ সোণোৱালক জাহাজ বন্দৰ জলপৰিবহণৰ কেবিনেট মন্ত্ৰীৰ দায়িত্ব, পবিত্ৰ মাৰ্ঘেৰিটাক বিদেশ পৰিক্ৰমা আৰু টেক্সটাইলৰ ৰাজ্যমন্ত্ৰীৰ দায়িত্ব, কিৰেণ ৰিজিজুক সংসদীয় পৰিক্ৰমা দপ্তৰ, অজয় তামতাক পথ পৰিবহণৰ ৰাজ্যমন্ত্ৰীৰ দপ্তৰ, হৰ্ষ মালহোত্ৰাক পথ পৰিবহণৰ ৰাজ্যমন্ত্ৰীৰ দায়িত্ব, মনোহৰ লাল খট্টৰক শক্তি নগৰ উন্নয়ন পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী, জিতন ৰাম মাঝীক হিন্দুস্তানী আৱামী মৰ্চাৰ তেওঁ নেতা আৰু ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগৰ দায়িত্ব কেবিনেট মন্ত্ৰী, কিৰেণ ৰিজিজুক সংসদীয় পৰিক্ৰমাৰ কেবিনেট মন্ত্ৰী, চিৰাগ পাছোৱানক ক্ৰীড়া দপ্তৰৰ মন্ত্ৰী, গজেন্দ্ৰ সিং শেখাৱতক সংস্কৃতি আৰু পৰ্যটনৰ দায়িত্ব কেবিনেট মন্ত্ৰী হিচাপে, হৰদীপ সিং পুৰীক পেট্ৰলিয়ামৰ দপ্তৰ অৰ্পণ কৰা হয়, সুৰেশ গোপীক সংস্কৃতি আৰু পৰ্যটনৰ ৰাজ্যিক মন্ত্ৰী হিচাপে দপ্তৰ আগবঢ়োৱা হৈছে, চি আৰ পাটিল ৰাও ইন্দ্ৰজিৎ সিং তেওঁক স্বতন্ত্ৰ ৰাজ্যমন্ত্ৰীৰ দায়িত্ব, চি আৰ পাটিলক জলশক্তিৰ কেবিনেট মন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰা হৈছে, শিৱৰাজ সিং চৌহানক কৃষিৰ কেবিনেট দপ্তৰ অৰ্পণ কৰা হৈছে, কিঞ্জৰাপু ৰামমোহন নাইডু অসামৰিক বিমান পৰিবহণৰ দপ্তৰ অৰ্পণ কৰা হৈছে, জ্যোতিৰাদিত্য সিন্ধিয়াক তেওঁক টেলিকম ডনাৰ খাদ্য সংসাধনৰ দায়িত্ব অৰ্পণ কৰা হৈছে, ভূপেন্দ্ৰ যাদৱ বন পৰিৱেশৰ কেবিনেট মন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰা হৈছে, গিৰিৰাজ সিং বস্ত্ৰ মন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰা হৈছে, মনসুখ মান্দব্য যুৱ পৰিক্ৰমা শ্ৰম আৰু নিয়োগ দপ্তৰ অৰ্পণ কৰা হৈছে, এইচ ডি কুমাৰস্বামী গুৰু উদ্যোগ আৰু ষ্টীলৰ দপ্তৰ অৰ্পণ কৰা হৈছে, প্ৰহ্লাদ যোশী গ্ৰাহক পৰিক্ৰমাৰ দপ্তৰ তেওঁক অৰ্পণ কৰা হৈছে, অন্নপূৰ্ণা দেৱী মহিলা আৰু শিশু উন্নয়নৰ কেবিনেট মন্ত্ৰীৰ দায়িত্ব তেওঁক অৰ্পণ কৰা হৈছে, ৰণজিৎ সিং বিট্টু তেওঁক সংখ্যালঘু পৰিক্ৰমাৰ দায়িত্ব অৰ্পণ কৰা হৈছে, শ্ৰীপদ য়েছু নায়ক শক্তি দপ্তৰ ৰাজ্যিক মন্ত্ৰী হিচাপে তেওঁক অৰ্পণ কৰা হৈছে, শান্তনু ঠাকুৰ তেওঁক জাহাজ বন্দৰৰ ৰাজ্যিক মন্ত্ৰী হিচাপে দায়িত্ব অৰ্পণ কৰা হৈছে, জিতেন্দ্ৰ সিং বিজ্ঞান আৰু প্ৰযুক্তি লগতে ৰাজ্যিক মন্ত্ৰী স্বতন্ত্ৰ আৰু ভূবিজ্ঞান ৰাজ্যিক মন্ত্ৰী স্বতন্ত্ৰ, ৰাজহুৱা অভিযোগ পেঞ্চনৰ দায়িত্ব অৰ্পণ কৰা হৈছে, আণৱিক শক্তি মহাকাশৰ দায়িত্ব অৰ্পণ কৰা হৈছে, জুৱেল ওৰামক জনজাতি পৰিক্ৰমাৰ কেবিনেট মন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰা হৈছে, লালন সিং ৰাজীৱ ৰঞ্জন সিং ওৰফে লালন সিং পঞ্চায়তীৰাজ আৰু মীন পশুপালন দুগ্ধ উৎপাদনৰ দায়িত্ব অৰ্পণ কৰা হৈছে, ইফালে ডক্টৰ বীৰেন্দ্ৰ কুমাৰক সামাজিক ন্যায় আৰু সবলীকৰণৰ কেবিনেট মন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰা হৈছে, শোভা কৰন্দলাজে তেওঁ এম এছ এমইৰ দায়িত্ব লাভ কৰিছে ৰাজ্যিক মন্ত্ৰী হিচাপে, জি কিষাণ ৰেড্ডী কয়লা আৰু খনি কেবিনেট মন্ত্ৰীৰ দায়িত্ব অৰ্পণ কৰা হৈছে, এনেধৰণেই দপ্তৰবোৰ আজি বিতৰণ কৰা হয়।